থাকক আৰু অন্যান্য স্বাস্থ্যকর্মী সকলো নিরাপদ সকলোকে নিরাপদে রাখক নিরাপদে সকলোৱে থাকক কোভিড বিধি মানি চলক আমাৰ এই কাৰ্যসূচীটো সর্বভারতীয় পৰ্যায়ত লোৱা হৈছে চিকিৎসা ক্ষেত্ৰত যি হিংসাত্মক কাৰ্যকলাপৰ প্ৰভাৱ দেখা গৈছে দিনে দিনে বাঢ়ি গৈ আছে আৰু খুব অতি গহীৰভাৱে ডাক্তৰ নাৰ্ছ অন্যান্য চিকিৎসাকৰ্মীসকলক প্ৰহাৰ কৰা হৈছে প্ৰাণে মৰাৰ প্ৰচেষ্টা কৰা হৈছে আৰু ক'ৰবাত ক'ৰবাত প্ৰাণেও মাৰিবলৈ সক্ষমো হৈছে তেখেতসকলৰ এই দুষ্কাৰ্যত তেখেতসকলে দুষ্কৃতিকাৰীসকল সফল হৈছে আৰু আমি আমাৰ সতীৰ্থসকলক হেৰুৱাইছোঁ যিসকলে মানুহক সেৱা শুশ্ৰূষা কৰে মানৱ সেৱাত ব্ৰতী হৈ পেলাই জীৱনটোলৈ আগবাঢ়ি আহে সেৱা কৰিবৰ কাৰণে তেখেতসকলে জীৱন দান দিবলগীয়া হৈছে সেৱা ক্ষেত্ৰত তাৰ প্ৰতিবাদত আমি এক এনেকুৱা এখন আইন প্ৰণয়ন কৰাটো বিচাৰিছোঁ আৰু দাবী জনাইছোঁ যি আইনৰ জৰিয়তে এই চিকিৎসাকৰ্মীসকলক সুৰক্ষা প্ৰদান কৰাত আমি সকলো সক্ষম হওঁ আৰু এই আইনখন এনেকুৱা খুৰুঙা থাকিব নালাগে যি খুৰুঙাৰ জৰিয়তে এই দুষ্কৃতিকাৰীসকল সাৰি যাব পাৰে কাৰণ সকলো মানুহৰ কাৰণে সকলো আইন সমান আৰু এই আইনৰ জৰিয়তে আইনখন প্ৰণয়ন কৰিলেও আমি সন্তুষ্ট নহ'ম হয়তো প্ৰায়োগিক দিশত যদি আইনখন প্ৰয়োগ কৰিবৰ কাৰণে চি আৰ পি চিয়ে হওক আই পি চিৰ বিভিন্ন ধাৰা সম্বলন কৰাৰ ব্যৱস্থা নাথাকে সেই ব্যৱস্থাখিনিও যাতে থাকে আৰু ৰাইজ যাতে অৱগত হয় আৰু যিসকল কৰ্তৃত্বত থকা ব্যক্তি বা আৰক্ষী বিভাগ অন্যান্য আইন প্ৰণয়নকাৰী বা আইন ৰক্ষকসকলে তেখেতসকলেও যাতে এই আইনখনৰ বিষয়ে অৱগত হয় আৰু তাকে এটা বাতাৱৰণ সৃষ্টি তাৰ জৰিয়তে এটা বাতাৱৰণ সৃষ্টি হওক য'ত নেকি শংকাহীনভাৱে আৰু সহৃদয় পৰিৱেশত এক সুসম্পৰ্ক জৰিয়তে চিকিৎসা সেৱাৰ ক্ষেত্ৰখনত কাৰ্য সম্পাদন কৰিব পৰা পৰিৱেশ এটা গঢ়ি উঠে।